অসম মাধ্যমিক শিক্ষা পৰিষদ চমুকৈ সেবা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ বিলুপ্তি ঘটাই আজিৰে পৰা কাৰ্যকৰী হল নতুনকৈ গঠন কৰা অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ। ৰাষ্ট্ৰীয় শিক্ষানীতি অনুসৰি গঠন কৰা এই নতুন বিদ্যালয় শিক্ষা পৰিষদৰ প্ৰথমগৰাকী অধ্যক্ষ হিচাপে ৰমেশ চন্দ জৈন আৰু উপাধ্যক্ষ হিচাপে ৰুক্ম গোহাঁই বৰুৱাই আনুষ্ঠানিকভাৱে কৰিলে শপত গ্ৰহণ। সেবাৰ সভাগৃহত অনুষ্ঠিত এক বিশেষ অনুষ্ঠানত শিক্ষামন্ত্রী ডক্টৰ ৰণুজ পেগুৰ উপস্থিতিত অধ্যক্ষ আৰু উপাধ্যক্ষৰ লগতে নতুন বিদ্যালয় পৰিষদৰ আন আন সদস্যসকলেও কৰিলে শপত গ্ৰহণ। আগন্তুক তিনি বছৰৰ বাবে গঠন কৰা এই নতুন পৰিষদৰ কেনে দায়িত্ব থাকিব সেই সন্দৰ্ভত এইদৰে কলে ৰাজ্যৰ শিক্ষামন্ত্রী ডক্টৰ ৰণুজ পেগুৱে। মাধ্যমিক পৰ্যায়ৰ কাৰণে সম্পূৰ্ণৰূপে দায়বদ্ধ হ'ব আসাম ষ্টেট স্কুল এডুকেশ্যন বোর্ড। ইয়াৰ বিদ্যায়তনিক দিশসমূহৰ লগতে পৰীক্ষা অনুষ্ঠিত কৰা, চাৰ্টিফিকেট প্ৰদান কৰা, ইয়াৰ কোৰ্ছ মানে কাৰিকুলামবিলাক মানে চিলেবাছ আদি প্ৰস্তুত কৰা, এই সকলোৰে বাবে আসাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড দায়বদ্ধ থাকিব। নতুন শিক্ষানীতি অনুসৰি এতিয়াৰে পৰা বিদ্যালয় পৰ্যায়ৰ পৰাই ছাত্ৰ ছাত্ৰীক দিব লাগিব বৃত্তিমূলক শিক্ষা। শিক্ষিত নিবনুৱাৰ পৰিৱৰ্তে ছাত্ৰ ছাত্ৰীসকলক আত্মনিৰ্ভৰশীল কৰি তোলাটোৱে হৈছে লক্ষ্য। এই নতুন বিদ্যালয় শিক্ষা পৰিষদে এই দিশত কৰিব কাম। আজিকালি সকলো স্কিল ডিপেণ্ডেণ্ট, গতিকে আমি বিদ্যালয়লৈ গৈছোঁ, আমাৰ ব্যৱহাৰিক শিক্ষা বা দক্ষতা আমি বিদ্যালয়ত আহৰণ কৰিব নোৱাৰোঁ। আমি বুৰঞ্জী পঢ়িলোঁ, ভূগোল পঢ়িলোঁ, ইংৰাজী পঢ়িলোঁ, অসম হেৰি পঢ়িলোঁ, কিন্তু আমি মাছৰ খেতিৰ বিষয়ে আমি একোৱেই নিশিকিলোঁ স্কুলত। নেচাৰেল এগ্ৰিকালচাৰ হিচাপে আমি একো নিশিকিলোঁ, ছেৰিকালচাৰ হিচাপে ছেৰিকালচাৰ সম্পৰ্কে আমি একো নিশিকোঁ। গতিকে সেই প্ৰয়োজনীয় যিখন গ্ৰাম্য সমাজত সেই প্ৰয়োজনীয় দক্ষতা ভিত্তিক শিক্ষাসমূহো যাতে বিদ্যালয়তে আহৰণ কৰিব পৰা যায়, তাৰ কাৰণে আমি প্ৰত্যেক জিলাই জিলাই পূৰ্বৰ যি হায়াৰ ছেকেণ্ডেৰী এণ্ড মাল্টিপাৰ্পাছ স্কুল আছিলে এইসমূহ আমি পুনৰুজ্জীৱিত কৰাৰ কাৰণে পদক্ষেপ লওঁ। লগতে শিক্ষামন্ত্ৰী ডক্টৰ পেগুৱে কলে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত নাথাকিব স্থান। মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰীত স্থান নাথাকে, এতিয়া আমি স্থানটোত আমি গুৰুত্ব দিয়া নাই। কিমানজনে ফাৰ্ষ্ট ডিভিজন পালে আমি সেইটোতো গুৰুত্ব নিদিওঁ। আমি সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে সমানে দায়বদ্ধ আৰু সকলো ছাত্ৰ ছাত্ৰীৰ সামগ্ৰিক বা হলিষ্টিক বিকাশ কৰা আৰু তেওঁলোকক নিয়োগযোগ্য কৰি তোলা, তাৰ কাৰণে বিদ্যালয় শিক্ষা বিভাগে প্ৰচেষ্টা চলাব। সেবা আৰু শিক্ষা সংসদ একত্ৰীকৰণ কৰি গঠন কৰা এই নতুন বিদ্যালয় শিক্ষা পৰিষদৰ নৱনিযুক্ত অধ্যক্ষ ৰমেশ চান্দ জৈনে দায়িত্ব গ্ৰহণ কৰিয়ে দিলে প্ৰতিক্ৰিয়া। নম্বৰ কেন্দ্ৰিক শিক্ষাতকৈ জ্ঞান কেন্দ্ৰিক শিক্ষাত অধিক গুৰুত্ব দিব পৰিষদৰ বিষয়ববীয়াসকলে। আমি এইটো কেতিয়াও উপলব্ধি কৰা নাই যে নম্বৰ পালে, 100% পালে, কিন্তু তেওঁ জ্ঞান কিমান আহৰণ কৰিলে, জ্ঞান কিমান পালে। সেইকাৰণে এই শিক্ষানীতিয়ে কৈছে যে নম্বৰ ভিত্তিক হ'ব নালাগে, জ্ঞান ভিত্তিক পৰীক্ষা মানে আমাৰ শিক্ষা বিভাগ শিক্ষা হ'ব লাগে। যদিও এতিয়া বোৰ্ড একত্ৰিত হৈছে, আমি সেৱাত যোৱা 3 বছৰৰ পৰা এই চেষ্টাটো চলাই আছোঁ, তাৰ কাৰণে কুৱেশ্যন পেটাৰ্ণ বদলি কৰা হৈছে। আমি শিক্ষাগুৰুসকলক কেনেকৈ নতুন পদ্ধতিৰে পঢ়াব লাগে সেইটো বিষয়ে কোৱা হৈছে। লগতে কলে নিযুক্তি পৰীক্ষা আৰু সৰ্বভাৰতীয় প্ৰতিযোগিতামূলক পৰীক্ষাত অসমৰ ছাত্ৰ ছাত্ৰীয়ে কিদৰে সফলতা লাভ কৰিব পাৰে সেই দিশতো দিব গুৰুত্ব। যিমান ৰিক্ৰুটমেণ্ট টেষ্ট হয় তাত যিটো কুৱেশ্যন পেটাৰ্ণ থাকে, সেই পেটাৰ্ণবিলাক এনেকুৱা ধৰণৰ থাকে যে আমাৰ ছাত্ৰ ছাত্ৰী সেই পেটাৰ্ণৰ লগত নিজকে শিক্ষা ব্যৱস্থাত কৰা নাই, গতিকে সেই পেটাৰ্ণত এনচাৰ কৰিব নোৱাৰে। গতিকে আমি এতিয়া শিক্ষা ব্যৱস্থাও তেনেকুৱা ধৰণে কৰিব লাগিব যে এই সেই পেটাৰ্ণৰে আমাৰ যদি আমি ক্লাছ 10-6ৰ পৰাই যদি আমি আৰম্ভ কৰোঁ যে পেটাৰ্ণটো এনেকুৱা হ'ব, ক্লাছ 12লৈকে যদি পেটাৰ্ণটো লৈ যাব পাৰোঁ, তেতিয়া যেতিয়া সৰ্বভাৰতীয় যি পৰীক্ষাই নহওক লাগে, SSC হওক, ৰেলৱেৰ পৰীক্ষা হওক, আমাৰ ছাত্ৰ ছাত্ৰী বেছি উত্তীৰ্ণ হ'ব। ইয়াৰ উপৰিও নতুন শিক্ষানীতি অনুসৰি দ্বাদশ শ্ৰেণীলৈ যিহেতু বিদ্যালয় শিক্ষা হিচাপে গণ্য কৰা হ'ব, সেয়ে অধিকাংশ মহাবিদ্যালয়ৰ পৰা আঁতৰোৱা হ'ব উচ্চতৰ মাধ্যমিকৰ একাদশ আৰু দ্বাদশ শ্ৰেণী। তাৰ পৰিৱৰ্তে এই শ্ৰেণীসমূহ অন্তৰ্ভুক্ত হ'ব বিদ্যালয়সমূহত। সেয়ে ৰাজ্যত এতিয়া নতুনকৈ প্ৰায় 1500 বিদ্যালয় স্থাপনৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ। ভিডিঅ' জাৰ্নেলিষ্ট বিপুল মজুমদাৰৰ সহযোগত ধীৰাজ হাজৰিকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।